আজি মই তোমাৰ লগত কি শিকাম যে অনুশীলনী 2.2 তাত কি লাগিব তোমালোকৰ প্ৰতিস্থাপন পদ্ধতি প্ৰতিস্থাপন পদ্ধতি এতিয়া আমি এজো ৰৈখিক সমীকৰণ পাম আৰু সেই ৰৈখিক সমীকৰণজনক বীজীয় আকাৰে দিয়া থাকিব আমাৰ প্ৰশ্নত সেইটো তাৰ পৰা আমি তাৰ যিটোটা চলক আছে সেই চলক দুটাৰ মান উলিয়াব লাগিব আৰু আমি মান কেনেকৈ উলিয়াম প্ৰতিস্থাপন পদ্ধতিৰ সহায়ত তে চাবা 3.3.1 কৰি দিছোঁ প্ৰতিস্থাপন পদ্ধতিৰ সহায়ত সমীকৰণ যোৰ সমাধান কৰিব দিছে ঠিক আছে এই নামটো মনত ৰাখিবা প্ৰতিস্থাপন পদ্ধতি এইটো মই ইয়াত লিখি দিছোঁ প্ৰতিস্থাপন পদ্ধতি ঠিক আছে ওৱান টু ইয়াত কি দিছে সমীকৰণ যে দিয়া আছে এক্স প্লাছ ৱাই যে দিয়া আছে গিভেন এক্স প্লাছ ৱাই সমান 14 এইটো ওৱান দি ল'লো আনটো এক্স মাইনাছ ৱাই সমান 4 ঠিক আছে এই দুটা সমীকৰণ দিয়া আছে ইয়াৰ পৰা আমি এক্স আৰু ৱাইৰ মান উলিয়াব লাগে চোৱা এতিয়া আমি এই 2 নম্বৰটোৰ পৰা কি কৰিব পাৰোঁ এইটো এনেকৈ লিখিব পাৰোঁ এক্স সমান ৱাইটো যদি এইফালে লৈ যাওঁ ৱাই প্লাছ 4 ইয়াত 2 নম্বৰ দিলোঁ এইটো এইটো সমীকৰণ দিয়া আছে এইটো সমীকৰণ দিয়া আছে ইয়াক 1 নম্বৰ দিলোঁ আৰু ইয়াক অলপ আমি ইফাল ইফাল কৰি লৈ যাতে এক্সৰ মানটো একফালে অকল এটা চলক থকাকৈ আমি ৱাইটো সেইফালে লৈ গ'লোঁ ঠিক আছে এইটো আমি 2 দিলোঁ এতিয়া চোৱা প্ৰতিস্থাপন মানে কি আমি ইয়াৰ কি কৰিম ধৰি লৈ এটা এক্সৰ মান ৱাইত বহাই দিম বহাৰ লগে লগে আমি আন এটা মান পাম আৰু ধৰা এক্স বা ৱাইৰ মান পালোঁ সেই মানটো আৰু আন এটা সমীকৰণত বহাই দিম এতিয়া চোৱা ইয়াত গম পাবা যে ইয়াৰ পৰা আমি যি এই এক্সৰ মানটো পালোঁ এই এক্সৰ মানটো আমি যদি সমীকৰণ 1ত বহাই দিওঁ মানে ইয়াত চোৱা সমীকৰণ 1ত এই সমীকৰণ 1টোত এই এক্সৰ মানটো বহাই দিম সমীকৰণ 1ত এক্সৰ মান বহুৱাই পাওঁ কি পাওঁ তে চোৱা সমীকৰণ 1 দি দিলোঁ এইটো সমীকৰণ 1 এইটো আছিল ইয়াত এক্সৰ ঠাইত যদি আমি ৱাই প্লাছ 4 বহাই দিওঁ চোৱা এই এক্সৰ মানটো এইখিনি আমি ইয়াত বহাই দিলোঁ প্লাছ কিমান আছে ৱাই সমান 14 ঠিক আছে বুজি পাইছা ইয়াত কি হ'ব ৱাই দুটা আছে 2y + 4 সমান 14 2y 4টো যদি সেইফালে লৈ যাওঁ 10 হ'ব মানে 14 - 4 = 10 ঠিক আছে জানাই মই এটা লাইন শ্বৰ্ট কৰি দিছোঁ এতিয়া আমি ৱাইৰ পৰা ইয়াৰ মান পাম যে 2টো পূৰণ হৈছে এইফালে গ'লে হৰণ 10 5 10 2 2 এইফালে হৰণ হ'লে ৱাইৰ মান 5 তে চোৱা ৱাইৰ মান কি পালোঁ 5 পালোঁ এতিয়া আমাক লাগে এক্সৰ মান ইয়াৰ এতিয়া তুমি কি কৰিব পাৰা এই যিটো ৱাইৰ মান আছে এই ৱাইৰ মানটো 2 ইকুৱেশ্যনত বহাই দিব পাৰা মানে আকৌ ইয়াৰ পাছৰখিনি ইয়াত লিখিছোঁ আকৌ ৱাইৰ মান সমীকৰণ ৱাইৰ মান সমীকৰণ 2ত বহুৱাই যে সমীকৰণ 2টো কি আছে সমীকৰণ 2টো আছে এক্স সমান ৱাইৰ মান কিমান আছে 5 5 + ৱাইৰ মানটো 5 বহাই দিলোঁ আৰু 4 এক্সৰ মান 9 পাই গ'লোঁ চোৱা এক ৱাইৰ মান পালোঁ আৰু এক্সৰ মান পালোঁ ঠিক আছে এতিয়া চোৱা তোমালোকে ক'ব পাৰা যে আমি যদি সমীকৰণ 2টোত ৱাইৰ মান বহাওঁ মানে সমীকৰণ এই 1টোত ৱাইৰ মান বহাওঁ সমীকৰণ 1টোত ৱাইৰ মানো বহাব পাৰোঁ নাইবা 2টোতো এক্সৰ মান বহাব পাৰোঁ বা ৱাইৰ মান বহাব মানে মুঠতে ইয়াত এক্স আৰু ৱাইৰ এটা সমীকৰণ যি দুটা দিয়া আছে তাৰ পৰা যিকোনো এটাত এক্স বা ৱাইৰ মান উলিয়াই ল'বা আৰু সেই যিটো মান পাবা এক্স বা ৱাইৰ সেইটো আনটো সমীকৰণত বহাই দিয়া তাৰপাছত তোমালোকে এটা মান পাবা নেক্সট সেইটো আৰু যিটোত আগৰটোত দিছিলা তাৰ বিপৰীতটোত বা যিটোত দিয়া নাছিলা আগৰটোত সেইটোত দি দিবা ঠিক আছে তে চোৱা আৰু নেক্সট কেইটা কৰি দিছোঁ গম পাবা
লিখিলো আৰু তোমালোকে পজ কৰি যদি লিখা হোৱা নাই দুই দুইটো কি দিছে এইবোৰ এইকেইটা তোমালোকে প্ৰেক্টিছ প্ৰথম এটা তলত খেলি মেলি লাগিব হয় এইখিনি প্ৰথম পাইছা যিহেতু নেক্সট যেতিয়া কৰিবা আহি যাব তে চোৱা এইখিনি বহুত ইম্পৰ্টেণ্ট পিছত লাগিব তোমালোকক যে দুইটো দিছে এছ মাইনাছ টি সমান থ্ৰী দিয়া আছে দিয়া আছে এইটো ওৱান দি দিলোঁ আৰু আৰু কি দিয়া আছে এছ থ্ৰী আৰু দিয়া আছে টি টু সমান ছিক্স চোৱা দুটা সমীকৰণ দিয়া আছে এছ তলত থ্ৰী আছে টি টু আছে ছিক্স আছে অ'কে ইয়াৰ পৰা আমি কি উলিয়াব লাগিব এছ আৰু টিৰ মান উলিয়াব লাগে এতিয়া চোৱা সমীকৰণ ওৱানৰ পৰা আমি ওৱানটো কেনেকৈ লিখিব পাৰোঁ এইটো যদি আমি এছ সমান থ্ৰী প্লাছ টি চোৱা ইয়াত টিটো এইফালে লৈ গ'লোঁ মানে কি এছৰ মান পালোঁ এছ মানে কি পালোঁ থ্ৰী প্লাছ টি এতিয়া আমি এই এছৰ মানটো সমীকৰণ দুইত বহাই দিম যে সমীকৰণ দুইত এছৰ মান বহুৱাই সমীকৰণ দুইত এছৰ মান বহুৱাই পাওঁ এইটো সমীকৰণ দুই এইটো ইয়াত আমি এছৰ মান বহাই দিম এছৰ মান কিমান থ্ৰী প্লাছ টি থ্ৰী প্লাছ টি আৰু তলত কি আছে যি আছে এজি টিজ বহাই দিম থ্ৰী আৰু এইফালে আছে থ্ৰী অ' টি তলত দুই ছিক্স এইখিনি আমি এতিয়া সমাধান কৰিব লাগে ঠিক আছে চোৱা দুই আৰু তিনিৰ লগাগু ছয় তিনিৰে ছয় দুবাৰ গতিকে দুই পূৰণ থ্ৰী প্লাছ টি এইবোৰ জানাই তোমালোকে নিশ্চয় দুইৰে ছয় তিনিবাৰ তিনিবাৰ হৰণ যায় গতিকে থ্ৰী টি সমান ছয় ঠিক আছে এতিয়া ছয়টো এইফালে লৈ গ'লে কিমান হ'ব থাৰ্টি ছিক্স এইফালে হ'ব থাৰ্টি ছিক্স আৰু এইখিনিত কি থাকিব দুই পূৰণ তিনি ছয় যোগ দুই পূৰণ টি টু টি প্লাছ থ্ৰী টি ঠিক আছে টিখিনি প্লাছ কৰি দিম টি টু টি প্লাছ থ্ৰী টি মানে কিমান ফাইভ টি ফাইভ টি আৰু ছয়টো যদি সেইফালে লৈ যাওঁ মাইনাছ হ'ব চৌত্ৰিছ মাইনাছ ছিক্স ত্ৰিছ ইয়াৰ পৰা আমি ত্ৰিৰ মানটো পাম ত্ৰিৰ মানটো কিমান হ'ব ছিক্স কাৰণ ত্ৰিছক পাঁচেৰে ছয়বাৰ যায় চোৱা ইয়াত আমি কি পালোঁ ত্ৰিৰ মান পালোঁ ত্ৰিৰ মান পালোঁ এতিয়া এই ত্ৰিৰ মানটো আমি যদি সমীকৰণ ওৱানতে হওক বা টুতে হওক ওৱানতে বহাই দিছোঁ ওৱানটো যিহেতু অলপ সহজ আছে টান ইকুৱেশ্যনটোত বহাব আমি এনেই নাযাওঁ সাধাৰণতে ইয়াত তোমালোকে এনেকৈ ক'ব পাৰা যে ইয়াত যে আমি এছৰ মানটো উলিয়াই ল'লোঁ এই এছৰ মানটো এইটোৰ পৰা উলিয়াই ল'ব পাৰিলোঁ হয় হৈ পেলাই আমি এই এছৰ মানটো এইটোত বহাই দিব পাৰিলোঁ হয় কিন্তু তেতিয়া অলপ বেছি খেলি মেলি হ'লহেঁতেন উত্তৰ ঠিকে ওলালহেঁতেন কিন্তু অলপ খেলি মেলিটো বেছি হ'লহেঁতেন গতিকে আমি এতিয়া ত্ৰিৰ মান সমীকৰণ ওৱানত বহুৱাই সমীকৰণ ওৱানত বহুৱাই পাওঁ কি পাওঁ সমীকৰণ ওৱান ওৱানত ত্ৰিৰ মান কিমান আছে আমাৰ ছিক্স আছে ত্ৰিৰ মান ছিক্স গতিকে এছ মাইনাছ ছিক্স সমান থ্ৰী গতিকে এছ সমান ছিক্সটো এইফালে গ'লে প্লাছ নাইন ঠিক আছে আমি এছৰ মান পালোঁ নাইন আৰু ত্ৰিৰ মান পালোঁ ছিক্স তেচোৱা এই দুটা হৈ গ'ল ইয়াত এতিয়া আমি তিনিটো কৰিম এইখিনি সহজ তোমালোকে স্ক'ৰিং ইয়াত নম্বৰ থাকিব চাৰিকৈ থাকে তিনিও থাকে এইখিনি তুমি এবাৰ তোমালোকে কৰিব পাৰিলে এইখিনি পাৰি যাবা আৰু কি কেনেদৰে কৰিব লাগে নিয়মটো মনত ৰাখিবা আৰু প্ৰেক্টিচ কৰিব লাগিব এনে চাই থ'লেও নহ'ব কৰিব লাগিব প্ৰেক্টিচ ঠিক আছে বুজি লোৱা এতিয়া আমি তিনিটো কৰিম তিনিটো কি দিছে থ্ৰী এক্স মাইনাছ ৱাই সমান দিয়া আছে থ্ৰী এক্স মাইনাছ ৱাই সমান তিনি ঠিক আছে এইটো ওৱান দি দিলোঁ আৰু কি দিয়া আছে নাইন এক্স মাইনাছ থ্ৰী ৱাই সমান নাইন নাইন এক্স মাইনাছ থ্ৰী ৱাই নাইন এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ মাইনাছ থ্ৰী ৱাই সমান নাইন চোৱা নাইন সমীকৰণ দুই এতিয়া চোৱা
এতিয়া আমি যদি ইয়ার সমীকরণ দুইর পড়া যে সমীকরণ দুইর পড়া সমীকরণ দুইর পড়া 9x সমান 9 প্লাস 3y সোয়া বুঝি পাইছানে মানে 3y যেটু আছিল এটু আমি বাউফালে লৈ গলো পজিটিভ হল আর x এই 9 টু পূরণ হৈছিল এইফালে আইলে হরণ হৈ যাব এইটো আমি সমীকরণ 3 দি দিলো ধৰি লবা সমীকরণ 1 2 2 2 অলপ আমি মডিফাই কৰি দিলো ইয়াত x ৰ মানটো এক ফাল কৰি ললো এতিয়া এই x ৰ মানটো আমি 1 অত বহাই দিম যে x ৰ মান সমীকরণ 1 অত বহাই সমীকরণ x ৰ মান 1 অত বহাই দিম এটো 1 1 টো কি আছে 3 এই x ৰ গোটেইখিনি আমি ইয়াত বহাই দিম 9 9 plus 3y ঠিক আছে minus y সমান 3 ঠিক আছে এইখিনি x ৰ মান আছিল বহাই দিলো আৰু বাকিখিনি যি আছিল সমীকরণটো মতে লিখি দিলো এতিয়া এইখিনি কি হ'ব তলত 9 এ থাকিব 3 ৰে এই দুখিনি পূৰণ কৰিব লাগিব ইয়াত 27 হ'ব 9 3 গুণ 27 আৰু 3 3 9y minus y সমান 3 হল ঠিক আছে এখানে বুঝি পালা 3 দে 9 ক পূরণ 3 দে 3 পূরণ 3 ইনটু 3 ইনটু 3y মানে কি হবে এটু y দে এই দুটা পূরণ হবে 9y সো ইয়াত 9y আর এখানে মাইনাস এতিয়া ইয়াত তলত 1 আছে 9 আর 1 অর লহাগু 1 9 এতিয়া 9 রে 9 ক 1 বার গতিকে এইখিনি লগত 1 পূরণ করিম 1 পূরণ করিলে এইখিনি হবো গতিকে আমি এইখিনি লিখি দিম প্লাস 9y আৰু ইয়াৰ তলত 1 আছে 1 এৰে 9 যদি হৰণ কৰো 9 বাৰ গতিকে ইয়াত মাইনাস 9y আৰু 9 টো ইয়াৰ লগত পূৰণ কৰি দিম y লগত 9y সমান 3 বাকিখিনি মই ওপৰত লিখি দিছো মন কৰিবা ইয়াৰ পাছৰখিনি ইয়াত লিখি দিছো এতিয়া সব ওপৰত অ ঠিক আছে এতিয়া সোৱা 27 প্লাস 9y মাইনাস 9y সোৱা ঠিক আছে আৰু এই যেটো 9 আছিল এইটো ইফালে লৈ গলো 27 27 এতিয়া সোৱা এইটো আৰু এইটো কাটি দিলো ইয়াত কি হ'ল 27 সমান 27 এতিয়া সোৱা এইটো কিবা সমীকৰণ হ'ল নেকি ইয়াত চলকে নাই এটাও আমি কিহৰ মান পাম গতিকে ইয়াত এইটো মনত ৰাখিবা যে y যিকোনো মানৰ বাবে সমীকরণটো সিদ্ধ হয় ঠিক আছে যদি ওয়াই যিকোনো মানৰ বাবে সমীকরণটো সিদ্ধ হ'ব এক্সৰ যিকোনো মানৰ বাবে সমীকরণটো সিদ্ধ হ'ব ঠিক আছে ধৰি লওঁ ওয়াই কিবা এটা মান ল'লো তাৰ বিনিময়ত এটা এক্সৰ মান পাম তেতিয়া হলে ওয়াইৰ আৰু এটা মানৰ কাৰণে যদি সমীকরণ হয় তেতিয়া হলে এক্সৰ মানটো বেলেগ পাম গতিকে ওয়াইৰ মান চেঞ্জ হৈ থকাৰ লগে লগে এক্সৰ মানো চেঞ্জ হ'ব গতিকে যিকোনো এক্সৰ মানৰ কাৰণে যদি সমীকৰণটো সমাধান হয় যিকোনো ওয়াইৰ মানৰ কাৰণে সমীকৰণটো সমাধান হ'ব ঠিক আছে গতিকে আমি কি লিখিব পাৰো যে ইয়াত এক্স আৰু ওয়াই অসীম সংখ্যক সমাধান পাম অসীম সংখ্যক সমাধান থাকে সো আগতে পাইছাই অসীম সংখ্যক সমাধানত মিলি যায় যদি অসীম সংখ্যক সমাধান থাকে এইটো ক্ষেত্ৰত অসীম সংখ্যক সমাধান থাকে মানে যদি ইয়াত কিবা এটা চলক থাকিল হয় আমি চলকটোৰ মানটো উলিয়াব পাৰিলোহেঁতেন গতিকে ইয়াত চলকটোৱে নোহোৱা হৈ গ'ল গতিকে এনেকৈ যদি থাকে ইয়াত তোমালোকে এনেকৈ লিখি দিবা তেতিয়াহ'লে চোৱা এইখিনি বুজি পালা এইটো এইটো অলপ বেলেগ ধৰণৰ আছিল আগৰ কেইটাৰ দৰে নহয় তথাপিতো বাকীখিনি একেই আৰু কৰা চিষ্টেমটো প্ৰথমতে একেই কৰি যাই থাকিবা গতিকে ইয়াত অলপ ব্যতিক্ৰম পালো যিহেতু এইখিনি কথা মনত ৰাখিবা থ্ৰী থ্ৰীটো কৰি দিলো এইবাৰ ফ'ৰটো ফ'ৰটো কি দিছে ফ'ৰটো দিছে দিয়া আছে 0.2 এক্স প্লাছ 0.3 ৱাই সমান 1.3 এইটো সমীকৰণ 1 আৰু
আনটো কি দিছে 0.4x 4x plus 0.5y সমান 2.3 এইটো দুই নম্বৰ সমীকৰণ ঠিক আছে এতিয়া সোৱা এইখিনি দশমিকত আছে গতিকে আমি এটা প্ৰথমতে কাম কৰি লম যে আমাৰ নিজৰ কৰাৰ সুবিধাৰ কাৰণে আমি হৌ উপপক্ষ বা উপপক্ষ দুটা পক্ষতে আমি ইয়া দশমিকটো উঠাই লম তেতিয়া আমাৰ নিজৰে ভাল হ'ব দশমিকত যোগ বিয়োগ পূৰণ কৰাতকৈ আমি যদি ইয়াক গোটা সংখ্যা কৰি লওঁ তেতিয়া আমাৰ নিজৰে হ'ল হ'ব তে চোৱা সমীকৰণ ওৱান টুৰ লগত যদি আমি দহ পূৰণ কৰি দিওঁ কি হ'ব ইয়াত যদি আমি জিৰ' পইণ্ট টুৰ লগত দহ পূৰণ কৰোঁ কিমান হ'ব দুই হ'ব দশমিকটো এইফালে গুচি যাব এনেকৈ থ্ৰীৰ লগত কৰিলে জিৰ' পইণ্ট থ্ৰীৰ লগত কৰিলে থ্ৰী হ'ব ওৱান পইণ্ট থ্ৰীৰ লগত যদি আমি কৰোঁ ওৱান পইণ্ট থ্ৰীৰ লগত যদি আমি দহ পূৰণ কৰোঁ তেতিয়াহ'লে কিমান হ'ব তেৰ হ'ব ঠিক আছে এনেকৈ আমি এইটোৰ লগতো দহ কৰিলে টু এক্স এইটোৰ লগতো কৰিলে থ্ৰী ৱাই আৰু এইটোৰ লগত কৰিলে থাৰ্টিন ইয়াক আমি সমীকৰণ তিনি নম্বৰ দিলোঁ অলপ বেলেগ কৰি ল'লোঁ যাতে এটা নতুন নাম দি দিলোঁ তিনি আৰু সেইদৰে ৱাই দুই নম্বৰ সমীকৰণটোৰ লগতো আমি দহ পূৰণ কৰি তাৰ দশমিকটো উঠাই লওঁ জিৰ' পইণ্ট ফ'ৰ আছে ফ'ৰ এক্স জিৰ' পইণ্ট ফাইভ আছে ফাইভ ৱাই আৰু টু পইণ্ট থ্ৰী আছে তেইছ চোৱা অলপ বেলেগ কৰিলোঁ তথাপিতো এনেকৈও কৰিব পাৰা কিন্তু এনেকৈ এতিয়া কৰিলে দশমিকটো উঠাই ল'লোঁ এতিয়া চোৱা আমি ইয়াত যদি এতিয়া সমীকৰণ দুইৰ পৰা সমীকৰণ দুইটো চৰি দুই নহয় সমীকৰণ তিনিটো ধৰা সমীকৰণ তিনিটো আমাৰ এতিয়া ভাবি লোৱা এই দুটা বাদ দিয়া আমাৰ এতিয়া ধৰি লোৱা সমীকৰণ এই দুটা আমি সমাধান কৰিম ঠিক আছে থ্ৰী আৰু ফ'ৰ এই দুটা চাই লোৱা এই দুটা সমীকৰণ আমি সমাধান কৰিম এই এইটা বাদ দিয়া এই দুটা আমি বেলেগকৈ লিখি ল'লোঁ এইটো মানে এইটো ইয়াত অলপ বেলেগকৈ খালি লিখি ল'লোঁ এতিয়া তিনিটোৰ পৰা আমি এক্সৰ মানটো উলিয়াই ল'ম তিনিটোৰ পৰা তিনিটোৰ পৰা এক্সৰ মানটো কেনেকৈ উলিয়াম টু এক্স সমান তেৰ বিয়োগ থ্ৰী ৱাই এইফালে লৈ গ'লোঁ থ্ৰী ৱাই আৰু এক্স সমান তেৰ থ্ৰী ৱাই আৰু তলত দুই সমীকৰণ ফাইভ ঠিক আছে এতিয়া এই এক্সৰ মান এই দুটা নাচাবা দেই সমীকৰণ ফ'ৰত বহাই দিম এক্সৰ মান সমীকৰণ ফ'ৰত বহাই দিম এক্সৰ মান সমীকৰণ ফ'ৰত বহুৱাই কি পাম চোৱা ফ'ৰ ফ'ৰ ইনটু এই গোটেইখিনি বহাম ইয়াত তেৰ থ্ৰী ৱাই তলত দুই আছে আৰু যোগ ফাইভ ৱাই যোগ ফাইভ ৱাই সমান কিমান টুৱেণ্টি থ্ৰী ইয়াত এটা কাম কৰিব পাৰোঁ এই দুইটোৰে এই চাৰিটোক আমি কাটি দিব পাৰোঁ দুইবাৰ যাব ইয়াৰে যদি কাটি দিওঁ এইবাৰ দুইবাৰ ইয়াত দুই থাকিব তলত আৰু একো নাথাকে অলপ সহজ কৰি ল'লোঁ এতিয়া এই দুইৰে তেৰক কৰিলে টুৱেণ্টি ছিক্স আৰু দুইৰে তিনিক কৰিলে বিয়োগ ছিক্স ৱাই সমান ফাইভ ৱাই সমান টুৱেণ্টি থ্ৰী ঠিক আছে এতিয়া মাইনাছ ফাইভ ৱাই প্লাছ ফাইভ ৱাই মানে কিমান মাইনাছ ৱাই মানে মাইনাছ ফাইভ প্লাছ ছিক্স নাই চৰি কৰিছে মাইনাছ ছিক্স প্লাছ ফাইভ হ'লে কিমান মাইনাছ ৱান জানাই তোমালোকে ঠিক এইদৰে মাইনাছ ছিক্স ৱাই প্লাছ ফাইভ ৱাই মানে কিমান মাইনাছ ৱাই গতিকে টুৱেণ্টি ছিক্স মাইনাছ ৱাই সমান টুৱেণ্টি থ্ৰী ঠিক আছে এতিয়া এইখিনিৰ পিছত এইখিনিতে এতিয়া আমি ৱাইটো যদি সেইফালে লৈ যাওঁ ৱাইটো যদি সেইফালে লৈ যাওঁ টুৱেণ্টি ছিক্স মানে টুৱেণ্টি থ্ৰীটো এইফালে লৈ আহিম ৱাইটো মাইনাছ ৱাই আছে এইফালে লৈ গ'লে প্লাছ ৱাই হ'ব আৰু টুৱেণ্টি ছিক্সটো যদি এইফালে লৈ আহোঁ টুৱেণ্টি ছিক্স টুৱেণ্টি থ্ৰীটো টুৱেণ্টি ছিক্স মাইনাছ টুৱেণ্টি থ্ৰী অৰ্থাৎ ৱাইৰ মান কিমান পাম তিনি পাম ঠিক আছে ৱাইৰ মান তিনি পালোঁ এতিয়া আমি ৱাইৰ মানটো কি কৰিম এই চাৰিটোত বহাই দিব পাৰে এইটোত যদি ৱাইৰ মানটো বহাই দিওঁ আমি এইখিনি মান পাম এইখিনি মানে এক্স এতিয়া চোৱা ৱাইৰ মান সমীকৰণ ফাইভত বহুৱাই ৱাইৰ মান সমীকৰণ ফাইভত বহুৱাই দিম সমীকৰণ ফাইভটো কি আছে এক্স সমান তলত দুই আছে তলত তেৰ আছে মাইনাছ থ্ৰী ইনটু মাইনাছ থ্ৰী ইনটু এই ৱাইৰ মান কিমান থ্ৰী দুই তেৰ নাইন দুই চাৰি দুই এক্সৰ মান কিমান পালোঁ দুই গতিকে এক্সৰ মান দুই পালোঁ আৰু ৱাইৰ মান কিমান পালোঁ তিনি পালোঁ ইয়াত লিখি দিব পাৰা ৱাইৰ মান তিনি এক্সৰ মান দুই ঠিক আছে তে চোৱা ইয়াত মই চাৰিটো সমাধান কৰি দিলোঁ
এতিয়া আৰু দুটা আছে তাৰ এটা কৰি দিওঁ গতে কিটাটো নালাগে এতে বাকি এটা পাবা তোমালোকে আৰু পি ক্লাসেছৰ নোটত পাবা এইটো কৰি দিছো এটা কৰি দিওঁ বাকি কিটাটো কৰি দিলবে একে অংক প্ৰতিস্থাপন পদ্ধতি ৰয় তেনেকৈ আমি x আৰু y ৰ মান উলিয়াব পাৰো এতিয়া সোয়া ইয়াত এটা ৰুট আছে অলপ ৰুটটোৱে অলপ দেখাত বেলেগ যদিও ৰুটটো কৰি দিওঁ দিয়া আছে মানে ফাইভটো কৰি দিওঁ ছিক্সটো তোমালোকে আৰ পি ক্লাছেছৰ নোটত পাই যাবা ফাইভটো কি দিয়া আছে ৰুট টু এক্স প্লাছ ৰুট থ্ৰী ৱাই সমান জিৰ' ওৱান আৰু ৰুট থ্ৰী এক্স মাইনাছ ৰুট এইট ৱাই সমান জিৰ' এইটো দুই ঠিক আছে চোৱা আগে তোমালোকে ইয়াত পাতি লোৱাতে চাই ল'বা পাতি লোৱাতে যদি ভুল হয় সমীকৰণটোৰ এক্স আৰু ৱাইৰ মানো ভুল হ'ব কিবা এটা মান ওলাই যাব পাৰে কিন্তু ভুল হ'ব ঠিক আছে ইয়াতো আমি তেনেদৰে যদি আমি সমীকৰণ দুইটোৰ পৰা ধৰি লোৱা দুইটোৰ পৰা আমি এক্সৰ মানটো উলিয়াই লওঁ যে ৰুট থ্ৰী এক্স এইফালে এইটো লৈ গ'লে কিমান হ'ব ৰুট এইট ৱাই ৱাই যিহেতু শূন্য আছে এইটো প্লাছ হৈ যাব এইফালে লৈ গ'লে গতিকে এক্স সমান ইয়াত আমি লিখিব পাৰোঁ এডাল ৰুটে দি দিলোঁ ইয়াত এইট ইয়াত থ্ৰী আৰু ৱাই ঠিক আছে মানে এনেকুৱা হৈছে ৰুট এইট তলত ৰুট থ্ৰী ৱাই এডাল ৰুটে দি দিলোঁ মই ইয়াত এডাল ৰুটে দি দিছোঁ একে কথা এইটো সমীকৰণ তিনি এতিয়া চোৱা এক্সৰ যিটো মান আছে এই মানটো আমি ওৱানত বহাই দিম ঠিক আছে তোমালোকে ইয়াত এনেকুৱা কৰিবা যে এক্সৰ মানটো উলিয়াই ল'বা আৰু এক্সৰ মানটো দ্বিতীয়টোৰ পৰা উলিয়াই ল'বা ফাৰ্ষ্টটোত বহাই দিবা এটা পদ্ধতি যেতিয়া তোমালোকে নিজে কৰিবা তেতিয়া বেছি সহজ হ'ব বেলেগ বেলেগকৈ কৰিলেও কথা নাই কিন্তু তথাপিতো মই কৈ থ'লোঁ যে সমীকৰণ ওৱানত এক্সৰ মান বহুৱাই পাওঁ কি পাওঁ যে এইটো পাওঁ সমীকৰণ ওৱানত ৰুট টু ৰুট টু আৰু এক্সৰ মানে এইখিনি নে ওপৰত এইট তলত থ্ৰী ৱাই আৰু ইয়াত কি আছে প্লাছ ৰুট থ্ৰী ৱাই সমান জিৰ' ঠিক আছে এইখিনি আছে এই গোটেইখিনি হ'ল এক্সৰ মান এইখিনি ব্ৰেকেটৰ ভিতৰখিনি এক্সৰ মান বাকীখিনি সমীকৰণ মতে আছে এতিয়া আমি ইয়াত কি কৰিব পাৰোঁ যে ৰুট টু আৰু ৰুট এইট এইখিনি আমি পূৰণ কৰি দিব পাৰোঁ যে টু ইনটু এইট ছিক্সটিন ৱাই প্লাছ ৰুট থ্ৰী ৱাই সমান জিৰ' ঠিক আছে এতিয়া এটা কাম কৰোঁ আমি ইয়াৰ পৰা ৱাইটো কমন লওঁ এইটো আৰু এইটোৰ পৰা ৱাইটো আমি কমন লওঁ কমন ল'লে ইয়াত কি থাকিব ইয়াত চোৱা এইটো ৰুট থ্ৰী লিখিব পাৰোঁ ৰুট ছিক্সটিন মানে কিমান ফ'ৰ ইনটু ফ'ৰ পাৰোনে ফ'ৰ ইনটু ফ'ৰ মানে ছিক্সটিন দুটা ফ'ৰ আছে গতিকে ফ'ৰ লিখিব পাৰোঁ ৰুটডাল উঠি যাব যদি ছিক্সটিন মানে ৰুট ছিক্সটিন মানে ফ'ৰ গতিকে ইয়াত আমি অকলত ফ'ৰ লিখিম আৰু ইয়াত কি হ'ব ৰুট থ্ৰী জিৰ' এইখিনি মই ইয়াত লিখিম আৰু বাকীখিনি ইয়াৰ পাছৰখিনি গতিকে ইয়াত আমি কি হ'ব ৱাই সমান ৱাই ৰুট থ্ৰীটো আমি লহাগু ল'লোঁ প্লাছ ফ'ৰ ইয়াৰ তলত ওৱান আছে ওৱান থাকিলে ওৱানেৰে ৰুট থ্ৰীক ৰুট থ্ৰী বাৰ গতিকে এইটো থ্ৰী হ'ব সমান জিৰ' ঠিক আছে মানে এইটো কি থ্ৰী হ'ল জানানে ইয়াত যিটো তলত যিটো ওৱান আছে এই ওৱানেৰে ৰুট থ্ৰীক ৰুট থ্ৰী বাৰ যায় ৰুট থ্ৰী পূৰণ এই ওপৰৰ ৰুট থ্ৰীটো যদি আমি পূৰণ কৰোঁ ৰুট থ্ৰী পূৰণ ৰুট থ্ৰী যদি কৰোঁ এই ৰুটডাল উঠি যাব মানে এনেকুৱা হয় আচলতে এই স্কুৱেৰ এটা হয় ওপৰত মানে ৰুট থ্ৰী এই স্কুৱেৰটো যদি থাকে আচলতে তোমালোকে কি জানানে এই ৰুট থ্ৰী মানে কি তিনিৰ ওপৰত এটা হাফ আছে যিটো ঘাট তাৰ ঘাটটো দুই ভাগৰ এক গতিকে ইয়াত যদি দুই ভাগৰ এক থাকে ইয়াত কেনেকুৱা হ'ব যে দুই ভাগৰ এক আৰু এইটোতো আছে এইটো এইটোতো কাটি দিলে ইয়াত ওপৰত ওৱান থাকিব ওৱান মানেতো থ্ৰীয়ে এইটো আচলতে ইয়াত মই বুজাই দিলোঁ তোমালোকক এতিয়া চোৱা ৱাই সমান ওপৰত যি কি নাথাকক ইয়াত ছেভেন আছে ৰুট থ্ৰী আছে শূন্য এতিয়া চোৱা এইটো পূৰণ আছে শূন্যক যদি আমি এইখিনিৰে হৰণ কৰোঁ
X homan 8 upor talat 3 puron khunno karon y man tu khunno ase kothi ke ekhini gote khunno yat ki balu x or manu khunno balu y manu khunno balu thik ase yat duo tare man khunno mane yat jodi tumar lekho ami ankon koru ya sthanang kote ekdom origin tu pam khunno khunno x or manu khunno y manu khunno te thik ase 1 tu ma ek korilu 3.3 etia 2 tu ki dise 2 tu kori diu यार 6 तो तुम लोगों नोटों पाए जब आरपी क्लास हो मैं विश्वास करूं तुम लोगों के एक ही नहीं बुजुर्ग पसंद 6 तो पारी बे नीचे कोड़ी बो तो 2 2 की रिशे 2 2 दिशे तुम लोगों के 2x plus 3y 2x plus 3y हमारे इलिवेन से और 2x minus 4y हमारे minus 24 ये तो हमारे डांग कोड़ी बो रिशे आरु यार पड़ा एमोन मान तो उल्लिया बोली से आरु यार पड़ा मैं जिकनी एक्स और वाई मान पाम है मान के नी अमी जो दी वाई इक्वल टू एमएक्स प्लस थ्री ए होमीकरण तो बुआई दियो देते अलग तार पड़ा मैं एमोर जीटू मान पाम है मान तो उल्लिया बोली से तो मालूम है स्वागी तब बुझी बाबा जब पहलम ते अमी जिकी ना जिकी नी दिया अमी पहलम ते एक्स और वाई मान उल्लिया बोई लगी बो प्रतिस्थापन पद्धति रहा इधर सो होमीकरण की दिया से दिया से दिया से 2x plus 3y 2x plus 3y होमन इगला 1 आरो अंतु की दिया से आरो अंतु दिया से 2x minus 4y 4y होमन twin minus 24 ठीक है सर ने ठीक है सर 2x minus 4y minus 24 11 2x plus 3y ओके इतिहामी ए दुट्टा होमीकरण होमीकरण लो बड़ा एक्स और वाई मान उल्लियाम अगर ढोरने यदि ऐसा होमीकरण दूर बड़ा होमीकरण दूर बड़ा होमीकरण दूर बड़ा हमें की कोड़ी में यह थोड़ा कितना मान उल्लियाम एक्स बाय वाई एक्स और माने उल्लियालो एक्स और मान तो उल्लियाले टू एक्स माइनस 24 ए टू इफ़ाले लोईगोलो फोर वाई यदि एक्स ঠিক আছে এতিয়া সহ আমি এটা কাম কৰিব পাৰো এই দুইটোৰে আমি এই 24 ক হৰণ কৰিব পাৰো 24 ক কাটা কাটি যায় আৰু 4 ক যায় গতিকে ইয়া যদি এই দুইটোৰে এনেকুৱা নহব নেকি মই লিখি দিছো বাৰু নিলিখিলে হয় এনেকুৱা হব নিশ্চয় ঠিক আছে এনেকুৱা হব আমি যদি ভাঙি দিও তেতিয়া হলে এটো কিমান হব মাইনাস 12 আৰু 2y ঠিক আছে গতিকে x ৰ মান এইখিনি এইখিনি x এইটো সমীকৰণ 3 আসলে এক্সৰ মানে এখিনিয়ে মই এখিনি অলপ হস কৰি দিছো তোমালোকক মানে এইটো কাটা কাটি কৰি অলপ সৰু কৰি লৈছো এতিয়া এই এক্সৰ মানটো আমি সমীকৰণ 1 ত বহাই দিম যে এক্সৰ মান সমীকৰণ 1 ত বহাই এক্সৰ মান সমীকৰণ 1 ত বহাই যে वन और की ऐसे एक सौ मान टू एक सौ गोते की नहीं मान बोला दी माइनस 12 पास 2y अरु एक नहीं जी ऐसे जी तीस लिखी दिलो 3y इक्वल टू 11 ऐसे ए दुई रे अमी माइनस 12 पर जितने पूर्ण करें 24 हो बो माइनस दाला कोट लगी बो अरु टू रे टू को दिले 4y अरु प्लस 3y 11 ऐसे 4y 3y করিলে কিমান 7y ইয়াত লিখি দিলু 7y আৰু এই যেটো minus 24 আছিল এই minus 24 টো হেইফালে লৈ গলো হেইফালে লৈ গলে কিমান হ'ব 40 24 আৰু 11 আছিল এইটো কিমান 5 3 35 ঠিক আছে 35 এইখিনি মই ইয়াত লিখি দিছো ইয়াত আছে কি 7y equal to 35 এইটো আছে তল ইয়াত আছে গতিকে আমি ইয়াত নেক্সট লাইনত কি লিখিব পাৰো যে y সমান 35 আৰু তলত 7 পাঁচবাৰ y মান কি বলো 5
এতিয়া এই ওয়াইৰ মানটো আমি সমীকৰণ 3 বহাই দিম যে ওয়াইৰ মান সমীকৰণ 3 বহাই কি পাম x সমান minus 12 plus 2 into y is a y man 5 মানে minus 12 plus 10 equal to minus 2 ঠিক আছে আমি ইয়াত x ৰ মান পালো minus 2 আৰু y ৰ মান পালো 5 এতিয়া সোৱা কোৱেশ্চনত কি দিছে যে y equal to mx plus 3 ইয়াত বহাব লাগে মানে আকো y equal to mx plus 3 Yeah, এইখিনি যদি আমি এই y মান টু এইটো বহাই দিও আৰু x ৰ মান টু এইটো বহাই দিও তেতিয়ালে আমি নিশ্চয় ইয়াত চলক হিচাপে m টো থাকিব m ৰ মান টু আমি নিশ্চয় পাম এই মান টু পাই যাম নিশ্চয় পাম গতিকে আমি ইয়াত কি কৰিম y ৰ মান টু বহালো কিমান 5 আৰু m টু m এ ৰাখিল m টু m কৰি ৰাখিলো আৰু x মান কিমান তে পালো minus 2 equal to 3 ঠিক আছে এইটো এটা পূরণডাল নি দিও খেলি মিলিয়ে লাগে মিশা মিশি দি দিও দিয়া এতিয়া সোয়া এ 5 এ 3 টু এই ফালে লৈ আইলো মাইনাস 3 মাইনাস 3 আৰু এইটো কিমান লাগিল মাইনাস 2m আগৰ মাইনাস ডাল লাগিব মাইনাস 2m সমান 2 5 মাইনাস 3 2 গতিকে m সমান মাইনাস 1 মানে এইটো এনেকুৱা হ'ব যে ইয়াত 2 আছে a 2 2 যদি ইফালে minus 2 গতিকে minus 1 m সমান minus 1 তে ইয়াত তোমালোকৰ m ৰ মানে উলিয়াব দিছে প্ৰথমতে এখনে প্ৰতিস্থাপন পদ্ধতিৰ হয়ত আমি ইয়াত x আৰু y মানটো উলিয়াই ললো আৰু তাৰ পাছত y mx + 3 ইয়াত x আৰু y মানটো বহাই দিলো বাকি সলক হিচাপে অকল m টো থাকিল এই m টোৰ মান উলিয়াই দিলো তে আজিৰ এই ভিডিওটো ইয়াতে শেষ কৰিলো নেক্সট ভিডিওত বাকি মই 3 2 হি কাম ধন্যবাদ